নমস্কাৰ বন্ধুসকল, আজিৰ এই ভিডিঅ'টোত মই আপোনালোকক ক'বলৈ ওলাইছোঁ কেইটামান এনেকুৱা ট্ৰিক যিকেইটা ইউজ কৰি আপুনি উইণ্ড'জ 10ত ইণ্টাৰনেট ডাটা ছেভ অৰ্থাৎ বচাব পাৰিব। আমাৰ চবৰে লেপটপ বা পিচিত যেতিয়া কিবা ৱাইফাই হটস্পট কানেক্ট কৰোঁ তেতিয়া অট'মেটিকেলি তাৰ ইণ্টাৰনেট ডাটাবোৰ খৰচ হ'ব ধৰে। ধৰি লওক আপোনাৰ লেপটপত নেট কানেক্ট কৰিবলগীয়া হ'ল আৰু সেইবাবেই আপোনাৰ মোবাইল ফোনৰ পৰা হটস্পটটো অন কৰি ল'লে। দেন আপোনাৰ লেপটপ বা পিচিত ৱাইফাইটো অন কৰি সেই হটস্পটটো কানেক্ট কৰি ল'লে। বাট বন্ধুসকল, আপোনালোকৰো এনেকুৱা হয় চাগে যে যেতিয়া আপোনাৰ লেপটপত সেই হটস্পটটো কানেক্টেড হৈ যায় তেতিয়া আপোনাৰ বহুতখিনি ডাটা গুচি যায়। মানে কথাটো এনেকুৱা হ'ল যে আপুনি আপোনাৰ লেপটপ বা পিচিত একো এপ নুখোলোতেই বা একো কাম নকৰোঁতেই আপোনাৰ ডাটাবোৰ কমি গৈ থাকে, বা কেতিয়াবা কিবা এটা সৰু কাম কৰোঁতেই আপোনাৰ বহুত ডাটা খৰচ হৈ যায়। আমি গমেই নাপাওঁ যে আমাৰ ডাটাবোৰ গৈ ক'ত আছে। এনেকুৱা কণ্ডিশ্যন যদি আপোনাৰ লগতো হৈছে দেন মোৰ এইকেইটা ট্ৰিক আপোনাৰ বহুত কামত আহিব। মই আপোনালোকক এনেকুৱা 7টা মাইণ্ড ব্ল'য়িং ট্ৰিক ক'ম যিকেইটা ব্যৱহাৰ কৰি আপুনি ইণ্টাৰনেট ডাটা ছেভ কৰিব পাৰিব। তেতিয়াহ'লে আহকচোন আমি আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আপুনি কোৰ্টানাৰ চাৰ্চ বক্সত গৈ টাইপ কৰিব TASK। তাৰপিছত আপুনি আপোনাৰ স্ক্ৰীণত টাস্ক মেনেজাৰ বুলি দেখিবলৈ পাব। বাট আপুনি যদি নেদেখে দেন আপুনি টাস্কৰ পিছত স্পেচ দি MANAGER বুলি লিখি দিব আৰু তাৰপিছত টাস্ক মেনেজাৰত গৈ ৰাইট ক্লিক কৰি ৰান এজ এডমিনিষ্ট্ৰেটৰটো ছিলেক্ট কৰিব। তেতিয়া আপোনাৰ লেপটপত টাস্ক মেনেজাৰ অ'পেন হ'ব। আপুনি তাতে দেখিবলৈ পাব প্ৰচেছেছ, পাৰফৰ্মেঞ্চ, এপ হিষ্ট্ৰী, ষ্টাৰ্টআপ, ইউজাৰ্ছ, ডিটেইলছ, ছাৰ্ভিচেছ বুলি। আপুনি তাৰে ষ্টাৰ্টআপটোত ক্লিক কৰিব, য'ত আপুনি দেখিব নেম, পাব্লিশ্বাৰ, ষ্টেটাছ আৰু ষ্টাৰ্টআপ ইম্পেক্ট বুলি লিখা থকা। ষ্টেটাছটো চাই কোনবিলাক এনেবল্ড হৈ আছে আৰু কোনবিলাক ডিছেবল্ড হৈ আছে সহজতে গম পাব পাৰি। এই মাইক্ৰ'ছফ্ট ওৱান ড্ৰাইভ বুলি যে আছে সেইটো কেতিয়াও এনেবল্ড কৰি নাৰাখিব। তাত আপুনি ৰাইট ক্লিক কৰিব আৰু ডিছেবলটো ছিলেক্ট কৰিব। তেতিয়া আপুনি মাইক্ৰ'ছফ্ট ওৱান ড্ৰাইভৰ ষ্টেটাছটো ডিছেবল বুলি দেখিব আৰু লগতে যিকেইটা অলাগতিয়াল বা ইউজ নোহোৱা আছে সেইকেইটাও আপুনি ডিছেবল কৰি ৰাখিব। এইবাৰ আহিছোঁ ছেকেণ্ড ট্ৰিকটোলৈ। প্ৰথমতে আপুনি ৱাইফাই অপশ্যনটোলৈ যাব আৰু তাৰপিছত আপোনাৰ যিটো ৱাইফাই কানেক্টেড হৈ আছে তাৰ প্ৰপাৰ্টিজত যাব। আপুনি নেটৱৰ্ক প্ৰফাইলটো সদায় পাব্লিক ছিলেক্ট কৰি ৰাখিব আৰু লগতে মিটাৰ্ড কানেকশ্যনটো য'ত আছে আপোনাৰ ছেট এজ মিটাৰ্ড কানেকশ্যন সেইটো আপুনি সদায় অন কৰি ৰাখিব। আপুনি এই ৱাইফাই প্ৰপাৰ্টিজখিনি ছেটিংছত গৈও চাব পাৰে। তাৰ বাবে আপুনি ফাৰ্ষ্ট ছেটিংছটো অ'পেন কৰি ল'ব আৰু দেন নেটৱৰ্ক এণ্ড ইণ্টাৰনেটটো ছিলেক্ট কৰি ৱাইফাই অপশ্যনটো ছিলেক্ট কৰি ল'ব। তাত আপোনাৰ যিটো ৱাইফাই কানেক্টেড হৈ আছে তাত আপুনি ক্লিক কৰি আপুনি সেইটো ৱাইফাইৰ প্ৰপাৰ্টিজখিনি দেখিবলৈ পাব। এতিয়া মই আপোনালোকক থাৰ্ড ট্ৰিকটোৰ বিষয়ে কওঁ। আপুনি কোৰ্টানাৰ চাৰ্চ বক্সত গৈ ছাৰ্ভিচেছ এপটো বিচাৰি ল'ব আৰু তাত ৰাইট ক্লিক কৰি ৰান এজ এডমিনিষ্ট্ৰেটৰটো ছিলেক্ট কৰিব। দেন লেপটপত ছাৰ্ভিচেছৰ স্ক্ৰীণখন খোলা যাব। আপুনি তাত উইণ্ড'জ আপডেট বুলি বিচাৰি ল'ব আৰু যদি সেই উইণ্ড'জ আপডেটটো ষ্টাৰ্টআপ টাইপৰ আণ্ডাৰত ডিছেবল বুলি দেখায় দেন ঠিকেই আছে, আৰু যদি ডিছেবল বুলি নেদেখায় মেনুৱেল বা অট'মেটিক বুলি দেখায় তেতিয়াহ'লে আপুনি সেইটো ছিলেক্ট কৰি ডিছেবল কৰি ল'ব। এইটো কেনেকৈ ডিছেবল কৰিব লাগে তাৰ বিষয়ে মই এটা সম্পূৰ্ণ ভিডিঅ' বনাই থৈ দিছোঁ, যিটোৰ লিংক আপুনি ওপৰত আই বাটনত পাই যাব। এইবাৰ মই 4 নম্বৰ ট্ৰিকটোৰ ফালে আগবাঢ়োঁ। প্ৰথমতে আপুনি লেপটপৰ ছেটিংছলৈ যাব আৰু তাৰপিছত আপডেট এণ্ড ছিকিউৰিটিটো ছিলেক্ট কৰিব। তাত আপুনি এডভান্স অপশ্যনছত গৈ 3টা অপশ্যন দেখিব, যিকেইটা আপোনাৰ যদি অন হৈ আছে আপুনি সেই 3টা অপশ্যন অফ কৰি দিব আৰু তাৰপিছত ডেলিভাৰী অপ্টিমাইজেশ্যনত ছিলেক্ট কৰিব আৰু তাত আপুনি দেখিব এলাউ ডাউনলোডছ ফ্ৰম আদাৰ পিচিছ, সেইটো যদি আপোনাৰ অন হৈ আছে দেন সেইটো অফ কৰি দিব। এইবাৰ আহকচোন 5 নম্বৰ ট্ৰিকটো চাই লওঁ। আপুনি আপোনাৰ লেপটপৰ ছেটিংছত যাব আৰু তাত গৈ প্ৰাইভেচি অপশ্যনটোত ছিলেক্ট কৰিব। দেন তলফালে বেকগ্ৰাউণ্ড এপছ বুলি পাব, য'ত আপুনি ক্লিক কৰি দিব। আপোনাৰ যদি লেট এপছ ৰান ইন দ্য বেকগ্ৰাউণ্ড অপশ্যনটো অন হৈ আছে দেন আপুনি সেইটো অফ কৰি ল'ব, কাৰণ যদি সেইটো অন হৈ থাকে দেন সেই এপছবোৰে বেকগ্ৰাউণ্ডত ইণ্টাৰনেট ডাটা কনজিউম কৰে,
যাৰ ফলত আপোনাৰ ডাটা কমি কমি গৈ থাকে। এইবাৰ আগবাঢ়িছোঁ 6 নম্বৰ ট্ৰিকটোৰ ফালে। প্ৰথমতে আপুনি কৰ্টানাৰ চাৰ্চ বক্সত গৈ টাইপ কৰিব ষ্ট'ৰ বুলি। দেন তাত মাইক্ৰ'ছফ্ট ষ্ট'ৰটো অ'পেন কৰি ল'ব। তাৰপিছত 3টা ডটৰ মেনু অপশ্যনটোত গৈ ছেটিংছটো ছিলেক্ট কৰি ল'ব। দেন তাত অহা প্ৰথম 3টা অপশ্যন যদি আপোনাৰো অন হৈ আছে সেইকেইটা আপুনি অফ কৰি ল'ব। এয়া মই আপডেট এপছ অট'মেটিকেলিটো অফ কৰিলোঁ আৰু তাৰপিছত শ্ব' প্ৰডাক্টছ অন টাইলটো অফ কৰিলোঁ আৰু প্লে ভিডিঅ'ছ অট'মেটিকেলিটো অফ কৰি ল'লোঁ। এইবাৰ মই ক'ম 7 নম্বৰ ট্ৰিকটো, অৰ্থাৎ মোৰ আজিৰ ভিডিঅ'ৰ শেষৰটো ট্ৰিক। প্ৰথমতে উইণ্ড'জ অপশ্যনটোত ছিলেক্ট কৰিব। তাত যিকেইটা স্কুৱেৰ বক্স বা ৰেক্টেংগুলাৰ বক্স দেখিছে সেইকেইটাক টাইল বুলি কোৱা হয়। দেন প্ৰথম টাইলখনত ৰাইট ক্লিক কৰি মোৰ অপশ্যনটোত যায় যদি আপুনি টাৰ্ণ লাইফ টাইল অফ বুলি দেখে দেন তাত ক্লিক কৰিব। এনেদৰে ছেকেণ্ড টাইলখনতো মোৰ অপশ্যনটোত গৈ যদি টাৰ্ণ লাইফ টাইল অফ দেখে সেইটো ক্লিক কৰিব। আৰু যদি কোনোবা এখন টাইলত টাৰ্ণ লাইফ টাইল অন বুলি দেখায় তেন আপুনি তাত ক্লিক নকৰিব, কাৰণ সেইখন টাইল অলৰেডি অফ কৰাই আছে। আৰু এটা কথা ফ্ৰেণ্ডছ, কিছুমান টাইলত আপুনি টাৰ্ণ লাইফ টাইল অন বা অফ কৰাৰ অপশ্যন নাপাব। এইদৰে আপুনি গোটেইকেইখন টাইল এখন এখনকৈ চেক কৰি চাব। বন্ধুসকল, এইকেইটা ট্ৰিক ফ'ল' কৰাৰ পিছত আপোনাৰ বহুতখিনি ইণ্টাৰনেট ডাটা ছেভ হ'ব। আশা কৰিছোঁ আপোনালোকে আজিৰ ভিডিঅ'টোৰ পৰা বহুতখিনি কথা শিকিব পাৰিলে। আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু নতুন ভিডিঅ' এটাৰ সৈতে পুনৰ লগ পাম। টিল দেন, কিপ ৱাটছিং, কিপ শ্বেয়াৰিং।